সকলোক কেনেদৰে প্ৰবঞ্চনা কৰিছিল পণ্ডিত বৰ্মনে কাৰোবাৰ নামত গাড়ী লৈ আন কাৰোবাক টকা দুগুণ কৰাৰ প্ৰলোভন টকা বিচাৰিলেই উভতাই দম দিয়ে ভুক্তভোগীক বহুলোকৰ পৰা কোটি কোটি টকা সৰকাই অৱশেষত কাৰাগাৰ পালেগৈ এইটো মহাপ্ৰবঞ্চক পণ্ডিত বৰ্মন কিন্তু পণ্ডিত বৰ্মনৰ বিৰুদ্ধে নিতৌ পোহৰলৈ আহিছে ন ন কুকীৰ্তি এওঁ পলাক্ষী দল বৰুৱা অভিযোগ উঠিছিল এইগৰাকী মহিলাও জড়িত আছিল এই পণ্ডিতৰ প্ৰবঞ্চনাৰ কাণ্ডত কিন্তু কেমেৰাৰ সন্মুখত সমগ্ৰ অভিযোগ নস্যাত কৰিছে পলাক্ষী দল বৰুৱাই তেওঁৰ অভিযোগ মই পণ্ডিতৰ এজেণ্ট নহয় ব্যৱসায়টোত সোমোৱাৰ এবছৰ পিছতহে পণ্ডিতক লগ পাইছোঁ পণ্ডিতে মোকো বহুত ধন দিবলৈ আছে মোৰ নামত লোৱা গাড়ীখনো পণ্ডিতে ব্যৱসায়ত লগাইছে গাড়ীখনৰ EMI এতিয়া মই দি আছোঁ এজেণ্ট বা মই কোনো ধৰণৰ হেৰি হিচাপে তেখেতৰ নাছিলোঁ এটা বিজনেছত যিটো ছাপোৰ্ট কৰা মই কোনো বিজনেছ পাৰ্টনাৰো নহয় মই এজন সাধাৰণ ইনভেষ্টৰহে আৰু এখন নিজৰ নামত লৈ পেলাই মহিন্দ্ৰা ফাইনেন্সৰ পৰা গাড়ী এখন মজিতে লৈ গ'ল আজিলৈকে গাড়ীখনো দেখা নাপালোঁ তাৰপিছত চাবিও নাপালোঁ এতিয়া গাড়ী 3 মাহ EMI দিলে 3-4 মাহ তাৰপিছত EMIও বন্ধ সেইটোৰ টৰ্চাৰটো পায়েই আছোঁ পণ্ডিতক গ্ৰেপ্তাৰ কৰাৰ খবৰ পোৱাৰ লগে লগে চান্দমাৰী থানাত শনিবাৰে ভিৰ কৰিছিল বহু ভুক্তভোগীয়ে এজনৰ পাছত আনজনে কৈ গ'ল কেনেদৰে লাখ লাখ টকা লুটিছিল ধুৰন্ধৰ পণ্ডিতে কেৱল পণ্ডিতেই নে সমগ্ৰ কাণ্ডত জড়িত থকা মণিপুৰৰ গেংটোক কেতিয়া জালত পেলাব মহানগৰ আৰক্ষীয়ে বহুলোকক এজেণ্ট সজাই কোটি কোটি টকা লুটা এই চক্ৰটোৰ পৰা ভুক্তভোগীয়ে ঘূৰাই পাবনে সাঁচতীয়া ধন সেয়া যেন এতিয়া সুদূৰ পৰাহত বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট সকলোকক কেনেদৰে প্ৰবঞ্চনা কৰিছিল পণ্ডিত বৰ্মনে কাৰোবাৰ নামত গাড়ী লৈ আন কাৰোবাক টকা দুগুণ কৰাৰ প্ৰলোভন টকা বিচাৰিলেই উভতাই দম দিয়ে ভুক্তভোগীক বহুলোকৰ পৰা কোটি কোটি টকা সৰকাই অৱশেষত কাৰাগাৰ পালেগৈ এইটো মহাপ্ৰবঞ্চক পণ্ডিত বৰ্মন কিন্তু পণ্ডিত বৰ্মনৰ বিৰুদ্ধে নিতৌ পোহৰলৈ আহিছে ন ন কুকীৰ্তি এওঁ পলাক্ষী দল বৰুৱা অভিযোগ উঠিছিল এইগৰাকী মহিলাও জড়িত আছিল এই পণ্ডিতৰ প্ৰবঞ্চনাৰ কাণ্ডত কিন্তু কেমেৰাৰ সন্মুখত সমগ্ৰ অভিযোগ নস্যাত কৰিছে পলাক্ষী দল বৰুৱাই তেওঁৰ অভিযোগ মই পণ্ডিতৰ এজেণ্ট নহয় ব্যৱসায়টোত সোমোৱাৰ এবছৰ পিছতহে পণ্ডিতক লগ পাইছোঁ পণ্ডিতে মোকো বহুত ধন দিবলৈ আছে মোৰ নামত লোৱা গাড়ীখনো পণ্ডিতে ব্যৱসায়ত লগাইছে গাড়ীখনৰ EMI এতিয়া মই দি আছোঁ এজেণ্ট বা মই কোনো ধৰণৰ হেৰি হিচাপে তেখেতৰ নাছিলোঁ এটা বিজনেছত যিটো ছাপোৰ্ট কৰা মই কোনো বিজনেছ পাৰ্টনাৰো নহয় মই এজন সাধাৰণ ইনভেষ্টৰহে আৰু এখন নিজৰ নামত লৈ পেলাই মহিন্দ্ৰা ফাইনেন্সৰ পৰা গাড়ী এখন মজিতে লৈ গ'ল আজিলৈকে গাড়ীখনো দেখা নাপালোঁ তাৰপিছত চাবিও নাপালোঁ এতিয়া গাড়ী 3 মাহ EMI দিলে 3-4 মাহ তাৰপিছত EMIও বন্ধ সেইটোৰ টৰ্চাৰটো পায়েই আছোঁ পণ্ডিতক গ্ৰেপ্তাৰ কৰাৰ খবৰ পোৱাৰ লগে লগে চান্দমাৰী থানাত শনিবাৰে ভিৰ কৰিছিল বহু ভুক্তভোগীয়ে এজনৰ পাছত আনজনে কৈ গ'ল কেনেদৰে লাখ লাখ টকা লুটিছিল ধুৰন্ধৰ পণ্ডিতে কেৱল পণ্ডিতেই নে সমগ্ৰ কাণ্ডত জড়িত থকা মণিপুৰৰ গেংটোক কেতিয়া জালত পেলাব মহানগৰ আৰক্ষীয়ে বহুলোকক এজেণ্ট সজাই কোটি কোটি টকা লুটা এই চক্ৰটোৰ পৰা ভুক্তভোগীয়ে ঘূৰাই পাবনে সাঁচতীয়া ধন সেয়া যেন এতিয়া সুদূৰ পৰাহত বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট